নমস্কাৰ বাৰ্তালাপ অনুষ্ঠানটিলৈ মই চন্দন পাঠকে সমূহ দৰ্শক শ্ৰোতাক আন্তৰিক স্বাগতম জনাইছোঁ আজিৰ আমাৰ ষ্টুডিঅ'ৰ মজিয়াত দুগৰাকী বিশেষ ব্যক্তিক আমি আমন্ত্ৰণ কৰি আনিছোঁ প্ৰথমে আমি পৰিচয় কৰি দিব বিচাৰিছোঁ আপোনালোকৰ সৈতে মোৰ কাষতে বহি আছে হিন্দুস্তান প্ৰিফাইট লিমিটেডৰ ডেপুটি জেনেৰেল মেনেজাৰ ইঞ্জিনিয়াৰিঙৰ শ্ৰীযুত শংকৰ কৃষ্ণ দাস আপোনাক আমাৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু তেখেতৰ কাষতে বহি আছে অঞ্চুমান বৰদলৈ যাক সকলোৱে আৰ জে অংশুমান বুলি চিনি পায় তেখেতৰ পৰিচয় আৰ জে অংশুমান আপোনাক স্বাগতম জনাইছোঁ আমাৰ ষ্টুডিঅ'লৈ নমস্কাৰ ধন্যবাদ প্ৰথমেই মই শংকৰ কৃষ্ণ দাসৰ আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ আপুনি হিন্দুস্তান প্ৰিফেট লিমিটেডৰ এটা গুৰুদায়িত্ব পদত আপুনি অধিষ্ঠিত হৈ আছে আপুনি দিল্লীত কৰ্মৰত আৰু লগতে তেখেত এগৰাকী খুব লোক সংস্কৃতিৰ সাধক বুলি ক'লেও ভুল কোৱা নহ'ব কাৰণ তেখেতে লোকসংগীত তেখেতৰ প্ৰাণ আৰু এই সভাটোতে মই কৈ থ'ব লাগিব তেখেত লোকৰত গৰ্ভা ডক্টৰ দলিদাস প্ৰয়াত দলিদাসৰ তেখেত কনিষ্ঠ পুত্ৰ গতিকে লোক সংস্কৃতি তেখেতৰ অন্তৰত আছে মনে প্ৰাণেই তেখেতৰ আছে আপুনি হিন্দুস্থান প্ৰিফিল লিমিটেডৰ যিহেতু আপুনি কৰ্মৰত এই বিভাগটোৰ বিষয়ে আপুনি ক'ব নেকি অলপমান আপোনাৰ কি কাম কৰে একচুৱেলি হয় এইটো ভাৰত চৰকাৰৰ অধীনত ঊনৈছশ তেপন্ন চনতে প্ৰথম পি এছ চি হৈছে পাব্লিক ছেক্টৰ লিমিটেড হৈছিলে আৰু আমি প্ৰিফেভ লিমিটেডৰ হৈ গ'ল কি কিছুমান এনেকুৱা বিল্ডিং বনাওঁ যিবিলাক ৰেডিমেড নাটবলটো ছিষ্টেম বুলি ক'ব পাৰি ৰেডিমেড আমি এভেন এতিয়া এনেকুৱা টেকন'লজি পাইছেগৈ ছেভেণ্টি টু আৱাৰ্চত তিনি তিনিদিনৰ ভিতৰত আমি এটা ঘৰ কমপ্লিট বনাব পাৰোঁ আৰু নৰ্থ ইষ্টত মই যেতিয়া ৰিজনেল ইনচাৰ্জ হিচাপে আছিলোঁ অৰুণাচলত মই ছমাহত এটা বিল্ডিং কমপ্লিছ কৰিছোঁ জি প্লাছ থ্ৰী চাৰিমহলীয়া বিল্ডিং এটা আমি কমপ্লিচন কৰিছোঁ মানে ছমাহত এইটো আচলতে এনেকুৱা এটা টেকন'লজি যিটো গোটেই কম্পনেণ্টবিলাক ফেক্টৰীত বনোৱা হয় আৰু আনি পিনে ছাইডত জাষ্ট এচেম্বলিং কৰিব লগা হয় আমি যিবিলাক ঘৰ এতিয়া আমি ঘৰত বনাওঁ সেইবিলাক ইটাবালী শিলৰ চিমেণ্টৰ হয় কিন্তু এই টেকন'লজিটো ইটাবালী চিমেণ্টৰ হয় খালী তাৰ কোৱালিটিও আমি ফেক্টৰীত বনাওঁ আৰু টাইমিংটো খুব কম লাগে এইটো এতিয়া প্ৰি ইঞ্জিনিয়াৰ্ড বিল্ডিং বুলি এটা কনচেপ্ট আহিছে গোটেইখিনি ইভেণ্ট আপুনি মডুলাৰ কিটচেন জানে কিন্তু সেই মডুলাৰ কিটচেনে যেনেকৈ আমি চব গোটেই ফেক্টৰীত বনাই পিনে জাষ্ট এচেম্বল কৰি পিনে ফেক্টৰীত ঘৰত এচেম্বল কৰোঁ একেটাই ঘৰ ঘৰ টেকন'জি তেনেকুৱাই কোৱালিটি খুব ভাল হয় টাইম কনজিউমিং কম হয় আৰু আমাৰ নৰ্থ ইষ্টত তাৰমানে যিবিলাক ক্লাইমেটিক কণ্ডিশ্যন আছে তাৰ কাৰণে খুব ভাল আৰু তাৰোপৰি আপুনি ক'লে খুব কম সময়ত ঘৰ এটা বনাব পৰা হয় থাকিবলৈ হয় আচ্ছা এইবিলাক সাধাৰণতে যিবিলাক মানে বৰ্ডাৰ এৰিয়া হয় তাত এনেকুৱা ধৰণৰ ঘৰবিলাক বেছি প্ৰিয় খুব প্ৰিয় খুব আৰ্মিৰ কাৰণে কমন পিপলৰ কাৰণে আৰু ৱৰ্ল্ডত যে এতিয়া অকল বেলেগ জেগাবিলাক ইটাবলী শিলৰ ঘৰ খুব কমেই বনায় প্ৰি ইঞ্জিনিয়াৰ বিল্ডিং বুলি কয় তেওঁলোকে একেটা এটা বিল্ডিং একেদিনাখন বনাই পিনে তাক এচেম্বল কৰি দিয়ে আৰু সেইটোকে মানে মানুহ নেক্সট দিনাখনত থাকিব পৰা হয় ফেক্টৰীত গোটেইটো বনিব গোটেই বনাই মেলি গোটেইখিনি লৈ যাব তাত বেড বগেৰা এভ্ৰিথিং চবকু থাকিব আৰু সেইটোকে আমি গৈ পিনে তাত একোবাই কৰিব লাগে আৰু এইটো মেইনটেনেঞ্চ ফ্ৰী টেম্পাৰেচাৰ কণ্ট্ৰল হয় আমি যদি এতিয়া এ চি ওৱান টন ইউজ কৰিবলগীয়া হৈছে তাত আপুনি পইণ্ট ছেভেন ফাইভ টন ইউজ কৰিলেও হ'ব আৰু স্কুটিখিনি ভাল মেইনটেনেঞ্চ ফ্ৰী হয় আপুনি মেইনটেনেন্স কৰিবলৈ দৰকাৰ নাই কি ইটাতে ইটা বেলি হ'লে অকণমান ক্ৰেক্স হয় ডেভেলপ হয় ইয়াতে কেইবাটাও টেকন'লজি চল্লিছটামান টেক্নলজি আছে আৰু যিটো আপোনাৰ ছুইটেবল হয় সেইটো আপুনি ইউজ কৰিব পাৰে ইয়াতে এনেকুৱা ধৰণৰ যিবিলাক ঘৰ মানে ম'ৰ দেন কনভেনচনেল চিষ্টেম আমি যিটো ঘৰ বনাওঁ সেইবিলাক আমি যিটো লাইফ কওঁ ফিফটি ইয়াৰ্ছ বুলি কওঁ সেইটোতকৈ ইয়াতকৈ বেছি ইয়াত মেইনটেনেঞ্চ ফ্ৰী হয় আৰু আপোনাৰ ভেল্যু ফৰ দ্য মানি যিটো আপুনি ইনভেষ্টমেণ্ট কৰিব সেইটো ধৰি লওক আমাৰ লং টাৰ্ম ডিচত খুব ভাল হয় এতিয়া আপুনি ক'লে যে তিনি মহিলা বা চাৰে মহিলা ঘৰ এটা বনাবলৈ বা পাঁচটা ছটা আঠটা কোঠাৰ ঘৰ এটা বনাবলৈ এটা খৰচটো কিমানমান পৰিব পাৰে সেইটো খৰচটো আমাৰ কনভেনচনেল ছিষ্টেমত যিটো থাকে তাৰ পৰা এড অন কৰি থওক টেন পাৰ্চেণ্ট ইনিচিয়েল ইনভেষ্টমেণ্টটো যিমান হ'ব কনভেনচনেল চিষ্টেমত তাৰ লগত আমাৰ টেন পাৰ্চেণ্ট এটা এডিচনেল খৰচ এটা আহে সেইটো ইনিচিয়েল ইনভেষ্টমেণ্ট আৰু যদি আপুনি মেইনটেনেন্স কৰিবলৈ যায় লং টাৰ্ম ডিষ্ট সেইটো ইকুইবলেণ্ট হৈ যায় মানে ক'বলৈ গ'লে এটা ঘৰৰ মানে এনেকুৱা ধৰণৰ ঘৰ এটা মানে আনুমানিক কিমান খৰচ আপোনাৰ ডিপেণ্ড কৰিব আপোনাৰ কনভেনচেলাইছে নে কি লগাইছে কিন্তু কনভেনচনৰ ছিষ্টেমতকৈ আপুনি টেন পাৰ্চেণ্ট এটা এড কৰি দিলেই হ'ল আপুনি যিটো ঘৰ বনাব গৈছে টাইলছ লগাইছে যদি আপুনি কেনেৰেট লগাইছে যিটো কষ্ট আহিব আপোনাৰ তাৰ লগত টেন পাৰ্চেণ্ট এটা এডন কৰি দিয়ক তেতিয়া আপুনি প্ৰিফাৰ টেকনলজি আপুনি প্ৰিফাৰ কৰিব পাৰে আৰু যদি লাৰ্জ স্কেলত হয় আপুনি ওৱান থাউজেণ্ড ঘৰৰ বনাইছে টেন থাউজেণ্ড ঘৰ বনাইছে তেতিয়াহ'লে কষ্টটো এক পাৰ আহি যায় সমসাময়িক হৈ যায়

আপুনি আনুমানিক কৰিব এইটো আনুমানিক আনুমানিক হয় হয় এই যিটো টেকন'লজি আপোনালোকে প্ৰয়োগ কৰিছে যে ভাৰতবৰ্ষত বা আপুনি ক'লে খুব চলিছে এই টেকন'লজিটো আজিৰ তাৰিখত অসমত বা উত্তৰ পূৰ্বত এইটো কিমানখিনি বহুত হৈছে বহুত হৈছে এতিয়া গুৱাহাটী যিমানবোৰ ফ্লেট বনিছে সেইবিলাক কওঁতেই প্ৰিফাৰ্ড টেকন'লজি হৈছে প্লাছ আমি ম্যানমাৰত এতিয়া আঢ়ৈশ ঘৰ বনাই দিলোঁ ছমাহত ইণ্ডিয়া গভৰ্ণমেণ্টে ম্যানমাৰ গভমেণ্টক ড'নেট কৰিছিলে আঢ়ৈশ ঘৰ বনাই পিনে আমি ড'নেট কৰি আহিলোঁ আমাৰ প্ৰাইম মিনিষ্টাৰ চাহে সেইদিনাখন এপ্লিচিয়েঞ্চ চাৰ্টিফিকেট দিছে সেইবিলাক কৰিছোঁ আমি ছমাহত আঢ়ৈশটা ঘৰ আৰু আপুনি জানে যে লেহ লাডাখত যেতিয়া ক্লাউড ব্লাষ্ট হৈছিলে তেতিয়া আমি চাৰিশটা ঘৰ বনাইছোঁ অকল ফৰ্টি ফাইভ ডেজত চাৰিশটা ঘৰ হায়দৰাবাদত গোটেইখিনি কম্পনেণ্টবিলাক এচেম্বল হৈছে তাত জাষ্ট ইনষ্টল কৰিছোঁ ফৰ্টি ফাইভ ডেইজত তাৰ কাৰণে আমাক তেতিয়াৰ প্ৰাইম মিনিষ্টাৰ মনমোহন সিং চাহাবে আমাক এপ্ৰিচিয়েচন চাৰ্টিফিকেটটো দিছিলে আমাৰ অৰ্গেনাইজেশ্যনটোক আৰু ভাৰত চৰকাৰৰ মিনিষ্ট্ৰি অফ হাউচিং এণ্ড এফেয়াৰ্চৰ অন্তৰত আমাৰ এইটো এটা অনুষ্ঠান যদি প্ৰিফেক্ট টেকন'লজিৰ ওপৰত আমি কাম কৰোঁ আমি টাৱাঙত বনাইছোঁ এতিয়া নৰ্থ ইষ্টত বহুত জেগাত বনাইছোঁ খালী কিছুমান কনভাৰ্ট ক্লাইণ্টৰ ওপৰত ডিপেণ্ড কৰে আমি যি টাৱাং বমডিলা ইঞ্জিয়ং আনিনী লখিমপুৰ ধেমাজি চবতে আমি ঘৰ বনাইছোঁ পাহাৰীয়া অঞ্চল তাত কি এইটো এনেকুৱা ধৰণৰ উপযোগী নেকি হয় কাৰণ এইটো লাইট ৱেইট মানুহে ইজিলি লৈ যাবলৈ যাত সৰু ডাঙৰ গাড়ী নাযায় তাতে এইবিলাক কম্পনেণ্টবিলাক তাত হৈ যায় চিমেণ্ট বালি লৈ যাব নোৱাৰে হয় মাজতে আমি এটা উৰাং অভাৰণত এটা প্ৰজেক্ট কথা পাতিছিলোঁ যিটো জেগাত ধৰি লওক চিকিউৰিটি পষ্টবোৰ থাকে হাবিত মানে হাতীৰ ওপৰত আপুনি চিমেণ্ট বালি লৈ যাব লাগে আমি তাত গৈ আকৌ তাত মিক্স কৰাটো দিগদাৰ কাম কিয় আপুনি কৰিব নোৱাৰে সেইটো এটা প্ৰজেক্ট তাত ছাবমিশ্যন কৰি থোৱা আছে যদি হয় আমাৰ চিকিউৰিটি গাৰ্ডবোৰ থকা হাবি জংলৈ থকা যিমানবোৰ চিকিউৰিটি গাৰ্ড আছে সেইটো পিফেৰ বিশ্বাস হ'বলৈ গৈ আছে এতিয়া খুব ভাল কথা গোটেইখিনি কঢ়িয়াব লগা হয় হাতীৰ ওপৰত লৈ গৈ পিনে আৰু সেইটো জেগাত আপুনি চিমেণ্ট বালি নিপেনে তাতকৈ বনোৱাটোও কষ্টকৰ আৰু গোটেইখিনি চ'লাৰ চিষ্টেম হয় এভৰিথিং মানে নতুন নতুন টেকন'লজিৰ দৰে প্ৰিফেভ বুলি মানে অৰ্থ আছে প্ৰি ফেব্ৰিকেটেড প্ৰি ফেব্ৰিকেট ফেব্ৰিকেশ্যন হয় এচেম্বল হয় এটা ফেক্টৰীত এন ক্ল'জ এনভাইৰমেণ্টৰ বিষয়ত তাত আপুনি গোটেইখিনি কোৱালিটি মেইনটেইন কৰিব পাৰে চিমেণ্ট বালি যিমানখিনি এতিয়া ছাইটত যদি আপুনি কিবা যায় অকণমান ঊনৈছ বিছ হ'বও পাৰে মানুহ হিউমেনেৰে হ'ব পাৰে যেতিয়া আপুনি ডাঙৰ মেচিনত কৰিব মেকানাইজ কৰিব তেতিয়া হয়তো আপোনাৰ মানে অট'মেটিক মডত গোটেইখিনি ইচ এণ্ড এভ্ৰি কম্পনেণ্টবিলাক আমি কণ্ট্ৰল কৰিব পাৰোঁ আৰু সেই প্ৰি যিটো ডিটামান কৰি পেলাই আমি ইঞ্জিনিয়াৰিং কৰি পেলাই কৰোঁ হয় সেইটো প্ৰিফেভ টেকনজি প্ৰি ফেভিকেট টেকন'জি কৰা হয় সেইকাৰণে আপুনি অসমৰ পৰা গৈ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত বা দেশে বিদেশে এনেকুৱা ধৰণৰ ঘৰ আপুনি নিৰ্মাণ কৰিছে অসমত বা উত্তৰ পূবত যেতিয়া এনেকুৱা ধৰণৰ ঘৰবিলাক আপুনি যেনে ক'লে য'ত অভয়াৰ্ণ্যবিলাক কৰিব পৰা যায় য'ত চিকিউৰিটি গাৰ্ডবিলাক থাকে তেওঁলোকৰ সমস্যাবিলাক দূৰ হ'ব গতিকে বিশেষকৈ বানপানীৰ সময়ত হাতীত কঢ়িয়াব লাগে এইবিলাক বস্তু যদি ক'ৰবাত কিবা ঘৰত গতিকে কিমান গতিকে এইবিলাক বস্তু আপুনি কৰি আছে এইটো এটা বেলেগ চেটিফেকশ্যন হ'ব লাগে আমি গুৱাহাটীত এখন খৰালি বজাৰ কৰিব গৈ আছো আমাৰ ব্ৰহ্মপুত্ৰৰ দুই কাষেদি আচ্ছা সেইটো খৰালি বজাৰ মানে যেতিয়া বাৰিষা আহিব আপুনি সেই বস্তুখিনিক আকৌ নাটবলটো যেতিয়া খুলি পিনে লৈ আহি পিনে এচেম্বল কৰি থ'ব পাৰে বেলেগত আচ্ছা খৰালি বজাৰ মানে ট্ৰেন্সপচন কৰি লাইট ৱেট হয় বিল্ডিং বিল্ডিংবিলাক কঢ়িয়াবলৈ একো দিয়া নাইকিয়া আৰু কম এটা এটা কম্পোনেণ্ট যদি আপুনি চাপ'জ ধৰি লওক চিম্পুল এটা মই আপুনি ঘৰত যেতিয়া আপুনি এখন দৰজা বনায় বা এখন খিৰিকী বনায় আপোনাৰ লগত দুটা অপশ্যন আছে এটা কাৰ্পেণ্টাৰ মাটি আনি পিনে আপুনি ঘৰতে কাঠ আনি পিনে আপুনি ঘৰত এটা দৰজা এখন বনাব পাৰে হয়তো আপোনাৰ ফেক্টৰীত যিটো বনাই আছে আপুনি ৰেডিমেড এখন লৈ আহিব পাৰে ফেক্টৰীত বনাই আমি ধৰি লওক আপুনি প্ৰিফেভ এচেম্বল কৰিব লাগে একেটাই কথা এইটো সৰু এটা এক্সাম্পল দিলোঁ আৰু ইটো সেই একেটাই ঘৰটোৱে গোটেই ঘৰটোৱে যদি ফেক্টৰীত বনাই আনিছে আপুনি ৰেডিমেডে এইবিলাক ঘৰ যদি আপোনালোকে বনাইছোঁ বিভিন্ন ঠাইত সেই মানুহ সেই অঞ্চলৰ মানুহবিলাকে আপোনাক কিবা কি বহুত হয় চাবলৈ আহে চাবলৈ আহে অৰুণাচলত যেতিয়া বনাইছিলোঁ মই চাবলৈ এনেকুৱা একেদিনাখন আজি ধৰি লওক ফাউণ্ডেশ্যনটো হৈছে কাইলৈ তিনি মহিলাৰ বিল্ডিংটো খাৰা হৈ গৈছে তেওঁলোকে চাবলৈহে ৰাতিৰ ভিতৰত কেনেকৈ বিল্ডিটো খেৰা হৈ গ'ল সেই তেনেকুৱা ধৰণৰ অকণমান ভাল লাগে কেতিয়াবা কাম চাম কৰি ঠিক আছে সাংঘাটিক হৈছে ৰাতিটোৰ ভিতৰত ঘৰ হৈছে ৰাতিটো হৈছে আৰু গোটেইখিনি কম্পনেণ্টবোৰ গোটেইখিনি ইচ ইচ এণ্ড এভৰি কম্প'নেণ্ট আমি গম পাওঁ যে এইটো বস্তুৰ পিছত এইটো কৰিব লাগিব আমাৰ ইঞ্জিনিয়াৰিঙৰ এটা টিম থাকে সেই টিমবিলাকে জানে এইখিনি কৰিবৰ কাৰণে আৰু এক্সপাৰ্টাইজ লাগে সেইটো কাৰণে আমি ভাল লাগে এনেকুৱা কামবোৰ কৰি শুনিও ভাল লাগিছে যে যিসকল দৰ্শক শ্ৰোতাই আজি এই অনুষ্ঠান আমাৰ চাই আছে বহুতে এনেকুৱা ধৰণৰ ঘৰ তেখেতে ক'লে যে ৰাতিটোৰ ভিতৰত তিনিমূলীয়া চাৰিমূলীয়া ঘৰ হৈ যায় এইটো কিমান টেকন'লজি আজিৰ তাৰিখত ক'লৈ গৈছে হয় হয় ইমান এডভান্স হৈ গৈছে আৰু ভাৰতবৰ্ষ এইদৰে এই ক্ষেত্ৰত যথেষ্ট এডভান্স হৈছে হয় আমাৰ ইয়াতো যথেষ্ট মানে বিজ্ঞানৰ প্ৰয়োগ হৈছে আৰু সেই প্ৰয়োগে প্ৰয়োগিক ব্যৱস্থাই সকলো ক্ষেত্ৰতে আমাক উপকৃত কৰিছে হয় আৰু কথা পাতিম আপুনি ইয়াৰ লগতে জানিব পাৰিছোঁ আপুনি লোক সংস্কৃতিৰ বিভিন্ন কামবিলাক কৰি আছে সমাজৰ কাৰণে আপুনি বহুত কাম কৰিছে আৰু বিশেষকৈ আপোনাৰ মাতৃ ডক্টৰ ললিলাচৰ স্মৃতি যুগমীয়া ক'বৰ কাৰণে আপুনি বহুত ধৰণৰ কাম হাতত লৈছে এইবিলাক কামে কৰি আপোনাৰ মানে মাতৃৰ প্ৰতি যিটো শ্ৰদ্ধা সেইটো আপুনি নিদৰ্শন দাঙি ধৰিছে আপুনি কি কি কাম কৰি চালো জানো মোৰ নিচা আৰু পেচাটো বেলেগ হৈ গ'ল চিভিল ইঞ্জিনিয়াৰ হৈ গ'ল মোৰ পেচা আৰু নিচাটো হৈ গ'ল মাতৃ সূত্ৰে যিটো আমাৰ মাৰ পৰা যিখিনি পাইছিলোঁ লোকৰত্নাগৰ ভাত ডক্টৰ দলিদাসৰ হৈ পিনে তেওঁৰ সেই আদৰ্শটো লোকসংগীতটো কেনেকৈ বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰিব লাগে মা বুলগেৰিয়াৰ গৈছিলে নেপাল গৈছিলে ভিয়েটনাম গৈছিলে তেতিয়া দেখিছিলোঁ তেওঁ তাত যিখিনি বস্তু দেখি পায় কয় যে আমাৰ অসমত কৈ কৰিব নোৱাৰোঁ বা অসমত থলুৱা বৃত্তিখিনি আমি কিয় কৰিব নোৱাৰোঁ সেই চিন্তা চৰ্চাটো যেতিয়া অকণমান হাৰে হুমুজিয়াই সোমাই গৈছে এতিয়া চেষ্টা কৰিছোঁ অলপমান কিবা কিবি কৰিবৰ কাৰণে নাম অমৃত্যন্ত্ৰ ডিভাইচ এটা কৰিলোঁ যিটো চান্তিং ডিভাইচ বুলি কয় পণ্ডিত শ্ৰী শ্ৰী ৰবিশংকৰ চাহাবে ইন'ভেশ্যন কৰিছিলে সেইটো ফুল্লি অট'মেটিক ৱেত এটা নামঘোষা পাখি এইটো এইটো হয় এইটো হয় নাম অমৃত যন্ত্ৰ এইটো কাৰেণ্টত লগাই দিলে এইটো চান্তিং হৈ থাকিব আপুনি একো কৰিব নালাগে অট'মেটিক ম'ডত আপুনি থৈ দিয়ক আপুনি সেইটো হৈ থাকিব এতিয়া ইয়াৰ চ'লাৰ বাচনটো কৰি আছোঁ চ'লাৰ বাচনটো মানে এইটো কাৰেণ্টত বাজে চ'লাৰ বাচনটো আপোনাৰ সূৰ্যৰ তাপত আহিব নামঘৰবিলাকত গধূলি ওপৰত যদি আপুনি প্ৰগ্ৰেমিং কৰি দিয়ে পাঁচটা বজাত নিজে নিজে বাজিব চ'লাৰ আৰু ৰাতিপুৱা হ'লে আকৌ ৰাতিপুৱা প্ৰসংগ যেনেকৈ হয় আমাৰ নাম প্ৰসংগ হয় তেনেকুৱা অট'মেটিক পাঁচ মিনিট বাদ দি পিনে নিজে নিজে অফ হৈ যাব সেইটো মাৰ কিছুমান আশা আছিলে সেইটো সূত্ৰে কৰিলোঁ হয় কৰি আছোঁ আৰু মাজতে আপোনাৰ মায়ে ৰাষ্ট্ৰপতিৰ সন্মানো পাইছিলে ৰাষ্ট্ৰপতিৰ সন্মান পাইছিলে দুহেজাৰ সোতৰ চনৰ ন অক্টোবৰত তেখেতে প্ৰথম অসমীয়া ব্যক্তি মহিলা যোনে এনেকুৱা লোকসংগীতৰ দিহানাম লোক সংস্কৃতি লৈ পিনে এইটো পৰ্যায়ত গৈ পিনে ৰাষ্ট্ৰপতি চাহাবৰ পৰা স্বীকৃতি পাইছিলে আৰু সেই ক্ষণটোত ময়ো লগতে আছিলোঁ আৰু খুব ভাল আছিলে ৰাষ্ট্ৰপতি চাহাবৰ পৰা এটা এৱাৰ্ড লৈ পিনে তাত অসমৰ কাৰণে গৌৰৱ জাতিটোৰ কাৰণে গৌৰৱ সেই ৰাষ্ট্ৰপতি পুৰস্কাৰ যেতিয়া লৈছিলে তাৰ পিছত দলিডিঅ'লৈ আহিছিলে আৰু তেতিয়া দলি দাসে বহুত কথা কৈছিলে তেখেতে মনৰ কথা কৈছিলে আমি সুধিছিলো বহুত কথা অকণমান চাওঁ দলি বাইদেৱে কি কৈছিলেনো এনেকুৱা ভাল লাগিছে মই কি কৰিম মানে মই তেৰ চৈধ্য

আপোনাৰ সেই মুহূৰ্তখিনি কেনেকুৱা লাগিছিলে যেতিয়া পুৰস্কাৰ পাইছিলে আমাৰ ৰাষ্ট্ৰপতি হাতৰ পৰা ভাৰত চৰকাৰৰ অধীনত যেতিয়া কিবা ডাঙৰ ফাংচন হয় ডাঙৰ কিবা এৱাৰ্ড ফাংচন হয় বিজ্ঞান ভৱনত হয় নহ'লে ৰাষ্ট্ৰপতি ভৱনত হয় আৰু এই ইভেণ্টটো কৰিছিলে বিজ্ঞান ভৱনত গোটেই ভাৰতৰ যিমানখিনি টপমষ্ট মানুহ আছে গোটেইখিনি আহিছিলে মিনিষ্ট্ৰীৰ পৰা মানুহ আহিছিলে আৰু ৰাষ্ট্ৰপতি ছাৰ যেতিয়া এৱাৰ্ডটো দিছিলে প্ৰথমতে তেওঁলোকে এটা ফটো চেচন হয় তাৰপিছত সেই ফটো চেচনটো মাক হয়তো একেখন শাৰীতে ৰাষ্ট্ৰপতি ছাৰো বহি আছে মাও বহিছে সেইখিনি ফটো চেশ্যন হ'ল তাৰপিছত যেতিয়া এৱাৰ্ডটো ল'ব গৈছে লগত এজ এ মানে গাৰ্জেন বা আপুনি লগত কোনোবা লজন যাব লাগে অসম গভমেণ্টৰ পৰা যোৱা কথা আছিলে কালচাৰেল মিনিষ্টাৰ চাহক অকণমান পলম হৈ গ'ল আৰু সেই সুযোগটো মই পালোঁ সেইখিনি সময়ত সৌভাগ্য বুলিয়ে কওক বা অকণমান সুযোগটো পালো তেখেতৰ আৰু সেই সেই সেইদিনাখন মই গলো আৰু যেতিয়া এৱাৰ্ডটো দিছে ৰাষ্ট্ৰপতিৰ ছোৱে এইটো মই শুনিছো দলিজি আপকৌ বহুত কোচ কাৰণে আহে শুনিছোঁ আৰু সেইটোৱেই এটা বিশাল দিহানাম গাই পিনে ভিয়েটনাম বুলগেৰিয়া নেপাল ক'ত ক'ত মানে আমি কৰিছোঁ আৰু প্ৰথম গামখন ৰেকৰ্ডো কৰিছে আৰু চি ডিখন উলিয়াইছিলে এখন চি ডি কম্পেক্ট ডিচ আছিলে প্ৰথমতে গামোখনৰ পিছত সেই প্ৰথম চি ডি কৰা লোকগীতৰ শিল্পীগৰাকী মোৰ মা হয় সেইটো এটা বৰ ডাঙৰ বৰ ডাঙৰ কথা ডাঙৰ মানে এটা এচিভমেণ্ট ডাঙৰ এচিভমেণ্ট হয় ষ্টুডিঅ'ত বাইদেউৰ সৈতে তেখেতৰ দুগৰাকী প্ৰিয় ছাত্ৰী আহিছিলে তাৰে এগৰাকী প্ৰহলিকা শৰ্মা হয় তেখেতৰ কণ্ঠত তেখেত এটা গীত তেখেতে গাইছিলে আমি শুনোছোঁ তেখেতে তেখেতৰ শিষ্য প্ৰিয় শিষ্যাই গুৱাহাটী গীত বৃন্দাৱনতে গধেনু চালিলা মোহন বংশী ন্দনতে গোধেনু চাৰিলা মোহন বংশী বৃন্দাবনতে গোধেনু চাৰিলা মোহন বংশী বাই বংশী ৰসুৰে জগত জীন কলীয়া কৃষ্ণ গোষায় koliya krishna bo koliya krishna bo সুন্দৰ উপস্থাপন কৰিছিলে খুব সুন্দৰ কণ্ঠত তেখেতে গীতটো গাইছে শুনি সঁচাকৈ ভাল লাগিলে দলি বাইদেৱে অসমৰ বিভিন্ন প্ৰান্তত বহুত ঠাইত তেখেতে কৰ্মশালা অনুষ্ঠিত কৰিছিলে আমাৰো এটা অনুষ্ঠান আছিলে চুটিশিল্পী সমাজ আমি সমন্বয় সম্প্ৰীতিৰ হকে আমি এটা কৰ্মশালা পাতিছিলোঁ তাত আমি জিকিৰ আৰু লোকগীতৰ কামবোৰ লোকগীতৰ কৰ্মশালা পাতিছিলোঁ আৰু বাইদেৱে আমাৰ সেই কৰ্মশালাত বাইদেৱে এক্সপাৰ্ট হিচাপে গ্ৰহণ কৰিছিলে এইটো আমাৰ এটা সৌভাগ্য আছিলে যে ঠিক তেখেতৰ বিয়োগৰ কিছু এমাহ দুমাহ আগত তেখেতে আমাৰ এইটো কৰ্মলাটো হৈছিলে গতিকে আমাৰ এটা সৌভাগ্য আছিলে যে দলি দাসক আমি পাইছিলোঁ ইয়াৰোপৰি আপুনি আৰু বেলেগ কিবা কিবি কাম কৰিছে ৱেব ৰেডিঅ'ৰ কথাটো অকণমান ৱেব ৰেডিঅ'লৈ কৈছে এতিয়া এই দুহেজাৰ ঊনৈছত আমি এটা পদক্ষেপ লৈছিলোঁ যে কিবা এটা কৰিব লাগে অসমীয়া লোকসংগীতখিনি চৌবিছ ঘণ্টা যদি আমি আজিকালি চবৰ হাতত মোবাইল আছে মোবাইলৰ এনেকুৱা এটা এপ ডেভেলপ্ৰিয় কৰিব নোৱাৰোঁ যিটো আমি মোবাইলৰ থ্ৰুৱেদি ৰেডিঅ'ৰো আমি শুনিব পাৰোঁ আৰু আজিকালি ৰেডিঅ'ৰ আকৌ চিন্তা চাব আকৌ আহিছে টিভি আহিছিলে আকৌ টিভিৰ লগতে ৰেডিঅ'টোক আজিকালি মানুহে শুনা হৈছে তেতিয়া আমি কনচাল্ট কৰি পিনে এটা অৰ্গেনাইজেশ্যন সাঙুৰ খাই গ'লোঁ আৰু সেই সূত্ৰেই এটা ৱেব ৰেডিঅ' লোক ৰত্নাগৰ্ভা বুলি আৰম্ভ কৰিলে ছমাহ হৈ গ'ল আৰু তাৰ ক্ৰিয়েটিভ ডাইৰেক্টৰ হিচাপে অংশুমান আছে অংশুমানে গোটেই প্ৰগ্ৰেমটো বৰ ধুনীয়াকৈ কৰে ৰাতিপুৱা গধূলিৰ পৰা কোনটো দিহানাম বাজিব কোনটো লোকগীত বাজিব কোনটো জিকিৰ বাজিব গোটেইখিনি তেওঁ ধুনীয়াকৈ কৰে আৰু প্ৰত্যেকটো দিনাখনে আজি শিল্পী দিনাখন আজি ধুনীয়াকৈ এটা অনুষ্ঠান কৰা হৈছে ভূপেন্দ্ৰাৰ জন্মদিনাখনো কৰা হয় শ্বহীদ দিৱসতো কৰোঁ লাচিত দিৱসতো কৰোঁ এইবিলাক গোটেই ডিজাইনবোৰ একে টকলে কৰে এটা টীম আছে আমাৰ আৰু টীমটো লিডিং কৰি আছে অংশুমানে আৰু মনোজ কুমাৰ দাস বুলি ডিব্ৰুগড় এজন আছে ছাউণ্ড ইঞ্জিনিয়াৰ তেওঁ এইখিনি কামো কৰে গীতাঞ্জলি বৰ্মন বুলি এগৰাকী আৰ জে আছে তেওঁ কৰে আৰু অনিমাছ বাইদেউ দিলীপ দাস মনোৰঞ্জন গগৈ যিমানবোৰ মানে প্ৰতিষ্ঠিত শিল্পী আছে চবেই আমাক সহায় কৰিছে তেখেতসকলৰ গাঁৱৰ গানবিলাক চৌবিছ ঘণ্টাই আমাৰ চেনেলটোত বাজে এইটো এটা খুব সুন্দৰ কথা মই আৰ জে অঞ্চমানৰ ওচৰলৈ আহিছোঁ আপুনি জড়িত হৈ আছে এই কামটো ক্ৰিয়েটিভ ডাইৰেক্টৰ হয় এই ৱেব ৰেডিঅ'ৰ ত' গতিকে আপোনালোকে এইটো কেনেকৈ সজাই পৰাই ছমাহ হৈছে কিমানখিনি আগবাঢ়িছে বুলি আপোনাৰ মনেকৈ আচ্ছা মনেতো কয় যে আৰু আগবাঢ়িবলৈ বহুত আছে আৰম্ভণিহে মাত্ৰ যাত্ৰা তথাপিও যিমান কোন পাৰোঁ আমি আমাৰ অসমীয়া থলুৱা পৰম্পৰা যিমানবোৰ আছে আমাৰ গীত মাতৰ পৰা আৰম্ভ কৰি খাদ্য সম্ভাৰ এই সকলোখিনি কথাক আমি ইয়াতে সাঙুৰি লৈ আমি প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ ব্যতিক্ৰমী পদক্ষেপ হয় কাৰণ কেলৈ সাধাৰণতে যিবিলাক এফ এম ৰেডিঅ' বা চেনেলবিলাক আছে গীত মাতহে চলি থাকে হয় কিন্তু ইয়াত আমাৰ যিটো লোকসংগীতৰ যিটো আমাৰ চহকী আমি কওঁ যে আমাৰ অসমীয়া লোকসংগীত খুবেই চহকী সেই চহকী লোকসংগীত ধৰি ৰাখি তাক প্ৰচাৰ আৰু প্ৰসাৰ কৰিবলৈ কাৰণে যিটো ব্যৱস্থা মানুহে কথাই নহয় বন্ধু কামেৰে হয় কামেৰে কৰিবলৈ চেষ্টা কৰি গৈ আছোঁ আৰু এটা বস্তু ইমান ভাল লাগে যে মানে ইয়াতে কেৱল মাত্ৰ অসমীয়া গীতেই প্ৰচাৰ কৰা হয় ইয়াতে অসমীয়া গীত অসমীয়া খাদ্য সম্ভাৰ পৰম্পৰা সাজ পোছাক যিমানবোৰ আছে আমাৰ অসমীয়া জাতি মাটি কলা কৃষ্টি সংস্কৃতিৰ প্ৰতি আমাৰ এই লোকৰত্ন গঢ়া ৱেব ৰেডিঅ'টো চিৰ দায়বদ্ধ আৰু সেই অনুপাতে আমি কাম কৰিবলৈ চেষ্টা কৰিছোঁ আৰু এইটো যত্ন ৰাখিছোঁ যাতে ইয়াতে কোনো ধৰণৰ মানে এনেকুৱা অপপ্ৰচাৰ নহয় বা তেনেকুৱা ধৰণৰ আমাৰ যিবোৰ আমাৰ কলাকৃষ্টিক অকণমান আঘাত জন্মোৱা কোনো ধৰণৰ কথা গীত বা কোনো ধৰণৰ খবৰ বাতৰি যাতে আমি ইয়াত প্ৰচাৰ নকৰোঁ আমি একদম শুদ্ধ আৰু খুব এটা ভাল প্ৰচেষ্টা আমি ইতিবাচক এটি বাৰ্তা দিবলৈ চেষ্টা কৰিছোঁ ক'বলৈ গ'লে আৰু সেই অনুপাতে আমি আমাৰ সংস্কৃতিটো বজাই ৰাখিব চেষ্টা কৰিছোঁ আৰু এটা বস্তু মোৰ ভাল লাগিছে ছাৰ যে মই প্ৰথমবাৰৰ কাৰণে আজি ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰত উপস্থিত হৈছোঁ আৰু মোৰ এইটো এটা দুখ থাকিলে যে মই দলি বাইদেউৰ উপস্থিতিত অহা কথা আছিলে কিন্তু মোৰ সেইটো সৌভাগ্য নহ'ল কিন্তু তেখেতৰ জৰিয়তে মই আজি আহিছোঁ আপোনাৰ আপোনাৰ নিচিনা এগৰাকী স্বনন ধন্য ব্যক্তিৰ সৈতে কথা পাতিছোঁ মোৰ কাৰণে এইটো বিৰাট ডাঙৰ কথা নাই এইটো আমাৰ প্লেজ আমি একো স্বনন ধন্য ব্যক্তি নহয় আমি আমাৰ ধৰক মোৰ কৰ্তব্য পালন কৰিছোঁ আমাৰ আমাৰ আমি সৌভাগ্য যে আপোনালোক আহিছে আমাৰ ষ্টুডিঅ' মজিয়াত আজি ৰাইজসকলৰ লগত আমাৰ দৰ্শক শ্ৰোতাকে দুহেজাৰ ষোল্ল চন এ অংশ মানে এটা মাৰ ইণ্টাৰভিউ লৈছিলে এঘণ্টা প্ৰগ্ৰেম এটা কৰিছিলে তেতিয়া গপচপ ৰেডিঅ'ত আছিলে সেইটো খুব ভাল হৈছিলে আৰু সেইটো টি আৰ পিও ভাল হৈছিলে তেখেতে মা জীয়াই থাকোঁতে গুৱাহাটীত গৈ এটা ৰেকৰ্ডিং কৰিছিলে ইণ্টাৰভিউ বেচ প্ৰগ্ৰেমটো এটা কথা বিৰল ডক্তৰ দলি বাইদেউৰ এটা কথা ক'ব লাগিব স্বীকাৰ কৰিবলৈ যে বাইদেউৰ কণ্ঠটো মানে আৰম্ভণিৰ পৰা শেষলৈকে একেই থাকিছিল একেই থাকিছিলে আৰু এনেকুৱাকৈ শিল্পী গোটেই জীৱনটো অসমীয়া থলুৱা সাজপাৰে পিন্ধিলে মেখেলা চাদৰযোৰেই পিন্ধি গোটেই পৃথিৱীখন ঘূৰিলে আৰু তেওঁ তাৰ মেখেলা চাদৰ বাহিৰে বেলেগ পৰিয়ালৰ আধুনিকতা নিপিন্ধিলে কিন্তু সেইটো কথা দিশত লোকসংগীত শিল্পী বোলে হাৰে সিজি আৰু তেখেত এটা সাংঘাটিক ক'ব লাগিব যে এটা এটা সাংঘাটিক জাতিত বোধো আছিলে জাতীয় সাজপাৰ পিন্ধি তেখেতে অনুভৱ কৰিছিলে আৰু তেখেতে সেই ড্ৰেছ পিন্ধিছিলে নেপালৰ কালচাৰেলিষ্টাৰ গামোচাখন দিছে ডাঙৰ ফুটটো লৈ সেয়ে আমাৰ দিহানাম লোকগীত বৰগীত গাই পিনে নেপালো কাঠমাণ্ডু নিচিনা জেগাতো গৈ পিনে প্ৰগ্ৰেম কৰি আহিছেগে ভালেখিনি জেগাত কাম কৰিলে আজি অনুসুমানে কবিতাও তেখেতে লিখে কবিতা তেখেতে লিখা মেলা কৰে আপুনি সাহিত্য চৰ্চা কৰে এটা কবিতা যদি আপোনাৰ পৰা শুনিব পাৰোঁ কবিতা পাঠ দৰ্শকসকলে যিসকলে আমাৰ অনুষ্ঠান চাই আছে নিশ্চয়কৈ আমি ভাবিছোঁ আপ্লুত হ'ব ছাৰ মই আজি ৰাতিপুৱা আহি পাইছোঁ গুৱাহাটীৰ পৰা আৰু শাৰীৰিকভাৱে একেবাৰে অসুস্থ তথাপি মানে ইমান এটি সুন্দৰ অনুষ্ঠান ইয়াত উপস্থিত থাকিব পালে মই নিজেই বহুত সৌভাগ্য যেন অনুভৱ হ'ব সেইবুলি মই আহিছোঁ আৰু মোক দাদাই পিছত ক'লে যে আপুনি লিখা কবিতাও ক'ব লাগিব মই কোনো ধৰণৰ মোৰ প্ৰস্তুতি একেবাৰে নাই ছাৰ আৰু মই মানে মনৰ কথা কিছুমান এনেই লিখি যাওঁ তেনেকৈ ছাৰ লিখিছিলোঁ আৰু কবিতাবোৰ অকণমান ছাৰ সকলো সকলোৱে লিখকে নিজৰ মনৰ কথাই লিখা হয় আৰু মনৰ কথাই গৈ বুলি সাহিত্যৰ সৃষ্টি হয় হয় কবিতাৰ সৃষ্টি হয় ইয়াতে ছাৰ মই এনে আমাৰ যেতিয়া শ্বিলঙলৈ ফুৰিবলৈ যাওঁ আমি এইখিনি সময়ত ইয়াৰ ইয়াতকৈ অকণমান আগত আৰু যিখিনি সময়ত আমাৰ চেৰি ফুল ফুলে ছাৰ চেৰী ফুল ফুলাৰ সময়ত মই যোৱা বছৰ গৈছিলোঁ যাওঁতে গোটেই শ্বিলং ফুৰিলোঁ ছাৰ কিন্তু চেৰীফুল দেখা নাপালোঁ মনত আক্ষেপ থাকি গ'ল যে দেখা নাপালোঁ গতিকে ছাৰ এইবাৰ এইবাৰো যাব নাপালোঁ অলপ প্ৰতিবাদ চলি থকাৰ বাবে কিন্তু সেইখিনি সময়ত চেৰীফুল ফুলে যিহেতু যাবলৈ নাপায় মই ছাৰ আখৰেৰে কেইটামান কথা প্ৰকাশ কৰিলোঁ অতি সুন্দৰ সেইটোকে চব ক'ব বিচাৰিছোঁ অঁ পঢ়িহে দিম কাৰণ কবিতা আবৃত্তি কৰিব একেবাৰে নাজানো কবিতাটোৰ শিৰনাম চেৰিফুল সৰু সৰু মৰম লগা আলফুলীয়া থোপাই থোপাই হাঁহি হাঁহি হাত বাউলি মাতে নীৰৱে ফুলি আছে তাত মনটোক আউল লগাই সঘনে বিৰাট এখনে চমক লগা ডাঠ দলিচা গোলপীয়া গোলপীয়া মৰম মিঠা মিঠা পৰশ কোমল কোমল আদৰ সঁচাই প্ৰাণৰো প্ৰাণৰ নামতে নিহিত এটি চেঁচা শিহৰণ এয়াই চেৰীফুলৰ আবাহন এটা বছৰ পাৰ হৈ গ'ল সেই চেৰীফুলৰ আদ বিচাৰি যোৱা কিবা যেন এক বুজাব নোৱাৰা আৱেগে ধৰি ৰাখিলে যদি চেৰিফুলবোৰে আমনি কৰে লৰ মাৰিবচোন চেৰিফুলৰ কাষলৈ দেখা পাব এটি এটি থোপাত এতিয়াও থোপা থোপে পৰাণ দুলি আছে দেখিব আৰু শুনিব সেইবোৰে যেন আমাৰেই কথা কয় ধন্যবাদ অতি সুন্দৰ মানে অনুভূতিবিলাক ইমান সুন্দৰকৈ প্ৰকাশ কৰিছে কল্পনাৰ অনুভূতিবিলাক

ধৱ উঠাব ন মালি জগতৰ পতিহে ও মাধৱ উঠাব ন মালি ত্ৰিজগতৰ পতিহে আৰ পোহাইলা ৰজনী উঠা যদুমণি প্ৰভাতয়ধিক ভৈলা আৰু পোহাইলা ৰজনী উঠা যদুমণি প্ৰভাতয়ধিক ভৈলা বনৰহৰিণ বনতে লুকাইলা বনৰ হৰিণ বনতে লুকাইলা পক্ষী দসুদী গৈলা অ যাদ পঠাবন মালি জগতৰ পতিহে অ মাধৱ উঠাব ন মালী ত্ৰিজগতৰ প্ৰতিহে আৰমি যত গোপী জলতে নামিলোঁ উঠি প্ৰভাত দাগে আৰমি যত গোপী জলতে নামিলোঁ উঠি প্ৰভাতগে কটনীত ৰাজুৱা উঠা নাৰায়ণ কটনীত ৰাজুৱা উঠা নাৰায়ণ যাব লাগে বৃন্দাবনে অ যাদ নমালি জগতৰ প্ৰতিহে দলি বাইদেউ বৰগীতে কওক লোকগীতেই কওক দিহা নামেই কোৱা হয় মানে ভক্তিৰসৰ গীতবিলাক অতি সুন্দৰকৈ তেখেতে পৰিৱেশন কৰিছিলে তেখেতৰ মানে প্ৰেজেণ্টেশ্যন ষ্টাইলটোৱে বেলেগ আছিল কণ্ঠশৈলীয়ে বেলেগ আছিলে পৰিৱেশন শৈলী কণ্ঠই বেলেগ আছিল আৰু সেইকাৰণে আমি কওঁ যে চিৰ সেউশিল্পী দলি বাইদেউ সদায় চিৰকাল অনন্তকাললৈ দলি বাইদেউ আমাৰ লোকসংগীতৰ যিটো আমাৰ শুদ্ধভাৱে সেইটো মানে সদায় থাকি যাব দেখিল মানুহৰ মাজত দৰ্শক সেইকাৰণে আজিৰ তাৰিখতো কিয় কৈ থাকে সোমাই আছে আৰু মাৰ এটা চিন্তা চৰ্চা মই খুব মানে শ্ৰদ্ধা কৰিছিলো তেখেতে ফিউজনটোত একদম বিশৰ নাছিলে ফিউজন মানে আমাৰ লোক সংস্কৃতিৰ লগত গীটাৰখন বা কিবা বেলেগ এটা মডাৰ্ণ ইনষ্ট্ৰুমেণ্ট বজোৱা বজাব পাৰি শুনিও ভাল লাগিব কিন্তু আমাৰ শুদ্ধতাটো কিয় শুদ্ধতা ৰাখিব নোৱাৰোঁ মাৰ এটা কথা কৈছিলে ঠিক আছে আমাৰ লোকগীতত যদি দুটাৰাখন বা ডগৰটো বা খোল বা এইখিনি বতাইছে এইখিনিকে থাকক কিন্তু আমি পৰিৱেশন কৰোঁতে ড্ৰেছযোৰতো আমি মণিপুৰী মেখেলাখন বড়োৰ ড্ৰেছ এটা পিন্ধো সেইটোও ফিজন হ'ব পাৰে আমি অকল ইনষ্ট্ৰুমেণ্টটোতে ফিজন কৰিব লাগে কিয় হয় আমি আমাৰ তেওঁৰ পৰিৱেশনটো আমি আৰনাইখন যদি ডিঙিত লৈ লওঁ সেইটো আমাৰ এটা সাত ভৰণি এটা মৰম পিটি চেনেহ আহি গ'ল আমি পৰিৱেশন কৰিছোঁ দিহানাম পৰিৱেশন কৰিছোঁ লোকগীত কিন্তু তাতে যদি বড়ো মেখেলাখন বা তেওঁলোক কাৰ্বিক জনগোষ্ঠীৰ কিবা এটা সাজপাৰ পিন্ধিব পাৰোঁ সেইটো আমাৰ এটা সম্প্ৰীতি হৈ যাব আমাৰ সেই চিন্তা চৰ্চাবোৰ আছিলে আৰু সেই চিন্তা চৰ্চাৰ জগত দিয়ে আমি কিছুমান লোকগীতৰ ওপৰত নিৰ্বাচন কৰিছোঁ কিন্তু শুদ্ধভাৱে শুদ্ধভাৱে প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে বেলেগ বেলেগ আৰু কি কাম কৰি আছে আজি এই দুহেজাৰ বিছ চনত আমি এটা নতুন ধুনীয়াকৈ পদক্ষেপ লৈছিলোঁ যে লোকৰত ডক্টৰ দলি দাস ফক কালচাৰ চেণ্টাৰ অফ এক্সিলেঞ্চ আঠখন ডিষ্ট্ৰিক্টত কৰিবলৈ যাম আজি প্ৰথমটো ইন'ভেশ্যন কৰিবলৈ যাওঁ আমি কৰিবলৈ মনস্ত কৰিছোঁ ডিব্ৰুগড়ৰ মা যিখন স্কুলত পঢ়িছিলে বহুমুখী বালিকা বিদ্যালয় হায়াৰ ছেকেণ্ডেৰী গভমেণ্ট গাৰ্লছ স্কুল আমোলপটি তাতে এটা ফ'ক কালচাৰ চেণ্টাৰ অফ এক্সিলেঞ্চ কৰিব গৈছোঁ তাতে মিউজিকেল ইনষ্ট্ৰুমেণ্টখিনি আমি প্ৰভাইড কৰিম ইনফ্ৰাষ্ট্ৰাকচাৰো তেনেকুৱা থাকিব আৰু তাৰ ষ্টুডেণ্টবিলাকে সেইখিনি ইনষ্ট্ৰুমেণ্টত লৈ পিনে আগবাঢ়ি যাব চিন্তা চৰ্চা কৰিব আৰু সেইটো আমি আজি কৰিব গৈ আছোঁ অংশমানৰ লগত আছে আৰু প্ৰত্যেক তিনিমাহৰ বাবে আমি তেওঁলোকক এইটো মনিটৰ কৰিম তেওঁলোকে চিন্তা চৰ্চা কৰিব পাৰিছেনে নাই তেওঁলোকে কিমান আগবাঢ়ি গৈছে আৰু তেওঁলোকক আমি আজিকালি ইণ্টাৰনেটৰ যুগত বা ৱেব ৰিডিঅ'ৰ যুগত আমি গোটেইখিনি কৰিব পাৰোঁ সেইকাৰণে আমি আমি ভিডিঅ' কনফাৰেঞ্চিং কৰিব পাৰোঁ আৰু এতিয়া প্ৰথমখন আজি ডিব্ৰগড় কৰিব গৈ আছোঁ আৰু চিপাৰঝাৰত আমি মাৰ্চ মাহত কৰিব গৈ আছোঁ আঠখন কৰিম এই বছৰত সেইটো সেইটো এটা দুহেজাৰ বিছ চনৰ নতুন পদক্ষেপ খু সুন্দৰ পদক্ষেপ হয় আৰু এটা ভাল সপোন আপুনি দেখিছে আচলতে আমাৰ কৃষ্টি সংস্কৃতিখিনি আৰু চৰ্চা কৰিব লাগে আৰু তেওঁলোকক আমি যদি ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ইকুইপমেণ্টখিনি নিদিওঁ তেওঁলোকৰ মনত থাকিলেও সেইটো শুদ্ধভাৱে কৰিব নোৱাৰে সেই মানে ইনষ্ট্ৰুমেণ্টখিনি বা ইকুইপমেণ্টখিনি দিলেহে তেওঁলোকে তাত খেলিব পাৰিব হয় যেনেকৈ খেলুৱৈ এজনৰ আপুনি বেডমিণ্টন খেলিব পাৰে ৰেকেটখন যদি নিদিওঁ তেওঁ খেলিব নোৱাৰে হয় প্ৰেক্টিকেল কৰিব পাৰে আৰু আজিৰ যিটো দিন আপোনালোকে ধাৰ্য কৰিছে আজিৰ দিনটোতো এটা বেলেগ দিন শিল্পী দিৱস শিল্পী দিৱস এনেকুৱা এজন শিল্পী স্বনাম ধনীয় শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালা যোনে আঠচল্লিছ বছৰ জীয়াই থাকিও গোটেই বিশ্বখনত দপদবাই গ'ল আৰু তেখেতৰ সেই আশা সুধীয়া প্ৰচেষ্টাবোৰ আমাৰ নতুন চামে লৈ যাবৰ কাৰণে আজিৰ নিচিনা দিনটোতকৈ আৰু ভাল দিন নাইকিয়া শিল্পীৰ কাৰণে হয় হয় গতিকে এনেকুৱা দিনে আপোনালোকে লৈছে এটা এটা ভাল কাম এটা ভাল চিন্তা চৰ্চাই আপোনালোকে আগবাঢ়িছে সেইটো খুব ভাল কথা হ'ব আৰু আমি আশা কৰিম যে আপোনালোকৰ যিটো প্ৰচেষ্টা প্ৰয়াস ই ফল ফলপ্ৰসূ হৈ উঠক অসমৰ অসমৰ অকল মানে নামঘৰবিলাকত আমাৰ এটা মানে মাৰ সপোন আছিলে যে আমি কিয় মানে এটা ফুল্লি অট'মেটিক লাইট ড'নেট কৰিব নোৱাৰোঁ হয় আঠখিলে নামঘৰ ঢেকেখৰ নামঘৰ লেতেকপুকী নামঘৰ যিমানবোৰ নামঘৰ আছে মেক্সিমাম নামঘৰত আমি দিবলৈ চাইছোঁ এতিয়ালৈকে গোটেই আশীটামান দিয়া হ'ল আৰু গধূলি ওপৰত তাত চেঞ্চৰ আছে পাঁচটা বজাত সূৰ্য অস্ত হোৱাৰ লগে লগে লাইটটো নিজে নিজে অন হ'ব আৰু ৰাতিপুৱা সূৰ্য উদয় হোৱাৰ লগে লগে লাইটটো অফ হৈ যায় খুব ধুনীয়া মানুহ আৰু তাৰ লগতে সংগতি ৰাখি এই নামৰ মূৰ্য যন্ত্ৰটো এতিয়া আমি তাত এটা ফুল্লি অট'মেটিক মড এটা বনাই আছোঁ হয়তো আৰু ছমাহৰ ভিতৰতো হ'ব সেই চ'লাৰ লাইটটো যেতিয়া অন হ'ব পাঁচ মিনিটৰ কাৰণে নামৰ যন্ত্ৰটো ঘোষা ফাঁকি তাত অট'মেটিকলি বাজিব ব্ৰহ্মা আদি কৰি বাজিব ঠিক আছে আৰু শুনি আছে আৰু ৰাতিপুৱা যেতিয়া লাইটটো অফ হোৱাৰ আগতে যেতিয়া সূৰ্য উদয় হোৱাৰ আগতে পাঁচ মিনিটৰ আগতে নিজে নিজে সেই অন হ'ব চিষ্টেমটো আৰু চিষ্টেমটো এইটো ব্ৰহ্মা আদি কৰি ধুনীয়াকৈ বিৰাজমান হ'ব আমাৰ এনভাইৰমেণ্টটো ভাল হ'ব আৰু এইটোৱে প্ৰচেষ্টা ফুল্লি কৰিব গৈছোঁ এটা ভাল প্ৰচেষ্টা আপোনাৰ আৰু ইয়াৰ পৰা আপোনাৰ বৃন্দাবন যিখন চিডি আমি দেখি দেখা পাইছোঁ এইখন আপোনাৰ চিডি আপুনি হয় মা উলিয়াইছিলে এইটো চিডিয়া চিডিখনৰ বিষয়ে অলপ ক'ব নেকি অঁ দিহানামৰ এইটো চিৰিয়াখন কৰিছিলে আশী পঁচাশীখনৰ বছৰত ঠিক আছে আৰু ইয়াতে দিহানামৰ যিখিনি মাৰ ষ্টুডেণ্টে কওক বা মাৰ সহপা মানে শিল্পীয়ে কওক তেওঁলোকক উদগনিমূলকভাৱে তেওঁলোকক কৈছে আহাচোন আমি দিহানাম গাওঁ আৰু চবকে বহাই লয় দিহানাম গাঁৱতে আমাৰ ঘৰখনৰ পৰিৱেশটো খুব ভাল আছিলে আৰু সেইটো সূত্ৰে এই চিডিখনৰ দেউতা আৰু মাৰ মানে যিটো মনস্থ আছিলে তাকে লৈ এখন কৰিছিলে আৰু সেইখন থাকি গ'ল এতিয়া আৰ্কাৰত থাকি গ'ল এইবিলাকে চিৰস্থায়ী বাকীবিলাক হয়তো চিৰস্থায়ী নহ'বও পাৰে আৰু এইটো শুদ্ধভাৱে কৰিছিলে দিহানগৰ একেবাৰে ভিডিঅ' আছে অডিঅ' আছে গোটেইখিনি আছে শুদ্ধভাৱে কৰিছিলে শুদ্ধভাৱে কৰিছিলে হয় আহি থকা দিনত হয় আপোনাৰ মাৰ এই গীত মানে আৰু আপোনাৰ কি পৰিকল্পনা আছিল আছে দুহেজাৰ বিছ চনত আমি এখন খুব ধুনীয়া গামোচা আপুনি জানে গামোচাখন মিউজিকেল গামোচা কেতিয়াও লোৱা নাইকিয়া সেই মিউজিকেল গামোচাখন উলিয়াবলৈ আমি চেষ্টা কৰি আছোঁ হয়তো এই দুহেজাৰ বিছ চনত শেষৰ ফালে আমি এইখন মাৰ্কেটত লঞ্চ কৰিম ছিক্ৰেটটো ক'ব নোৱাৰি কিন্তু গামোচাখন যেতিয়া কাৰোবাক পিন্ধাই দিব হয়তো তেতিয়া সেই ব্ৰহ্মা আদি কৰি গান ফাঁকিও তাত বাজিব এক পোন্ধৰ ছেকেণ্ড বা পঞ্চল্লিছ ছেকেণ্ডৰ কাৰণে হয় সেইটো চৰ্চা চলি আছে সেইটো বাজিব সাংঘাতিক এটা মানে সপোন সপোন সেইটো সপোন আপুনি মাৰ ফটোখন যেতিয়া দেখে বা মাৰ কণ্ঠ যেতিয়া আপোনাৰ কণত ভাহে কেনেকুৱা লাগি থাকে মন ধন্য খুব ধন্য এইটো জনমত হয়তো মাৰ মানে ল'ৰা হোৱাৰ কাৰণে এইখিনি সুবিধা পালোঁ আৰু পঢ়া শুনাই ডাঙৰ মানুহ কৰিছে কিবা কৰিছে কিন্তু মা দেউতাক কষ্ট স্বীকাৰ কৰিছিলে আৰু সদায় কৈছিলে ভাল কাম কৰিব লাগে জাতিটোৰ কাৰণে কৰিব লাগে আৰু সেইখিনি লৈ পিনে কৰিব চেষ্টা কৰি আছোঁ এতিয়া এই ৱেব ৰেডিঅ' কেলেণ্ডাৰখন যিখন বনোৱা হৈছে এই দুহেজাৰ বিছৰ নতুন আমাৰ ৱেব ৰেডিঅ' কেলেণ্ডাৰ তাৰ আপুনি মাইক্ৰফোনটো দিছে বাঁহৰ পৰা বনোৱা এজন পাকৈত শিল্পীয়ে বাঁহৰে বাঁহৰ পৰা বনাই পিনে কাৰ্বি আঙৰ ল'ৰাজনে বনাই পিনে দিছে সেই আমাৰ সংস্কৃতি এইটো তাকে অকণমান মডাৰ্ণ পেটাৰ্ণ দি পিনে এখন টেবুল টপ টেন্থ কেলেণ্ডাৰ বুলি কয়

এইটো কৰ্পৰেট লেভেলত গুচি গৈছে এতিয়া কৰ্পৰেট লেভেলত গৈছে মানে আমি যিমানবোৰ আমাৰ গৰুবিধৰ যিমানখিনি শুভচিন আছে আমাৰ শুভাকাংক্ষী আছে সকলোকে দিয়া হৈছে হয় হয় এইটো মানে এইটো এটা যিটো ক্ৰিয়েটিভ এইটো এটা ক্ৰিয়েটিভ এইটো এইটো ব্লেণ্ডিং কৰা হৈছে হয় এইটো খুব থলুৱা শিল্পৰ লগত এইটো থলুৱা শিল্পৰ লগত অকল মডাৰ্ণ কৰি পিনে ব্লেণ্ডিং কৰা হৈছে নতুন কিবা চাই বিচাৰে যদি ভাল ভাল হ'ব লাগে এইটো এটা ভাল হেৰি হৈছে ফিউজনটো বেয়া ব্লেণ্ডিংটো ভাল ব্লেণ্ডিংটো ভাল হয় বহুত কথা পাতিলোঁ আৰু বহু কথা পাতিবলৈ ইচ্ছা থাকি গৈছে আচলতে কথা কোনো অন্ধ নাই ইমানখিনি গভীৰ আৰু বিশাল কামবিলাক কৰি আছে যিখিনি কামবিলাক কৰি আছে আমি আশা কৰিছোঁ এই কামবিলাক আপোনাক আগুৱাই নিব মাৰ আদৰ্শ আপোনালোকে আৰু আগুৱাই নিব সকলো কামতে আপুনি ফলপ্ৰসূ আপোনাৰ কামবিলাক ফলপ্ৰসূ আৰু সফল হওক আপোনাৰ যাত্ৰা সফল হওক তাকেই কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ ইমান ব্যস্ততা আপোনাৰ কৰ্মসূচী কাৰ্যৰ মাজতো আপুনি দিল্লীৰ পৰা আহি আজি ডিব্ৰুগড় আমাৰ ষ্টুডিঅ'ৰ মাজত ষ্টুৰিয়ত থাকি আমাক সূচী নীতি প্ৰদান কৰিলে ইমান ধুনীয়া বক্তব্য ৰাখিলে ধন্যবাদ ৰাখিছোঁ লগতে ধন্যবাদ জনাইছোঁ আৰম্ভকো ধন্যবাদ আপোনালোক আহিলে দৰ্শক শ্ৰদ্ধাই নিশ্চয় আজি আমাৰ এই অনুষ্ঠানটো চাই আপ্লুত হৈছে আৰু গৃহ নিৰ্মাণ সম্পৰ্কে আৰু লগতে ডক্টৰ দলদৰ বিষয়ে আমি কিছু কথা আলোপাত কৰিবলৈ আমি চেষ্টা কৰিছিলোঁ